মই একদম এটা সুন্দৰ জায়গা যাব লৈছো, এক মহান হেৰিত, আৰু সেই প্ৰগ্ৰামটো আপোনালোকে মই দেখুৱাই আছো, চাই থাকিব মই ইউটিউব চেনেল। মই এই মহান অনুষ্ঠানটো পাই কৈছো আৰু আপোনালোকক মই দেখুৱাই থাকিম। এই অনুষ্ঠানটো কি, দৰং আৰু ওদালগুৰি জিলাৰ ব্ৰাহ্মণ সমাজৰ কি মহাযজ্ঞ আছে, বিশ্ব শান্তিৰ কাৰণে যিটো যজ্ঞ কৰা, সেই যজ্ঞ অনুষ্ঠান আপোনালোকে চাই থাকিব। এই মহান অনুষ্ঠানটো কিমান মানুহ গোট খাইছে ইয়াতে আৰু কেনেকুৱা কি কৰি আছে সকলোবিলাক আপোনালোকে দেখুৱাৰ কাৰণে চেষ্টা কৰিম, আপোনালোকে চাই থাকিব। শ্ৰদ্ধাৰ বামন মণ্ডলী, আমি মাজতে এটা ঘোষণা দিব বিচাৰিছো, বহুত মানুহ জমা হৈছে ইয়াতে, বা বহুত মানুহ একদম, বহুত ভাল লাগিছে ইয়াতে আহি, একদম বহুত মানুহ লগ পোৱা গৈছে, প্ৰায় 10-15 হাজাৰ মানুহ আছে ইয়াতে, বেছি হ'ব, দেখিছে কিমান মানুহ, এই মানুহ একদম বহুত সুন্দৰ পৰিৱেশ, একদম বঢ়িয়া, নিমালী গ্ৰহণ কৰিলোঁ, বহুত ভাল লাগি গ'ল,
মহাপ্ৰসাদৰ ফালে আগবাঢ়িম, কি হয় তাতে এবাৰ যাই চাওঁ, কিমান মানুহ আছে, কি হৈ আছে তাতে। এয়া ভোজনালয় আগফালে, এইটো ভোজনালয় হয়, এইটো ঠিক আছে, বহুত মানুহ আছে ইয়াতে, মানে 10,000ৰ ওপৰত মানুহ আছে, ঠিক আছে। এয়া মহাভোগ গ্ৰহণ, ৰাইজৰ লগত মহাভোগ গ্ৰহণৰ সুবিধাকণ পাই গৈছোঁ, গতিকে অলপ গ্ৰহণ কৰি লওঁ। এটা গিলাচ লৈ লৈছোঁ, দেখিছে মুখত মহাভোগৰ ব্যৱস্থা পাইছোঁ, সুন্দৰ, চাই লওঁ বাকী দিনত কি হয়, ঠিক আছে, চাই থাকিব। পানী অলপ দিয়া, পানী ক্ষতি কৰিছে, পানী পাই গৈছো, গতিকে অলপ দিটাৰ চিন্তা নাই, বাকীখিনি হৈ যাব আৰু, ঠিক আছে। নমস্কাৰ, তৃতীয় দিনা ধৰ্মযজ্ঞ অনুষ্ঠান, আমি ৰণস্থলীত উপস্থিত, সমূহ শক্তিপূৰণ ৰাইজৰ লগত মহাপ্ৰসাদ গ্ৰহণ ক্ৰীড়াকেন্দ্ৰত উপস্থিত, ইতিমধ্যে আমি 4 নম্বৰ উপস্থিত হৈছোঁ, ঠিক আছে, আপোনালোকে চাই থাকিব, আমি বৰ্তমান মহাভোগটো গ্ৰহণ কৰি লওঁ, আমি চাবৰ কাৰণে আজি মহাপ্ৰসাদ গ্ৰহণ কৰিছোঁ, ঠিক আছে, মহাভোগ গ্ৰহণ কৰিলোঁ আৰু এতিয়া লাহেকৈ ইয়াৰ পৰা ওলাম, আৰু লাহেকৈ কি কৰিম যাই থাকিম আৰু। এতিয়া আপোনালোকে ভিডিঅ'টো চাই থাকাৰ বাবে ধন্যবাদ জনালোঁ, চাই থাকিব, কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাব, থেংক ইউ।